नमस्कार बंधु अकल पुनर नतुन भिडिओ एटा लै स्वागतम जनाइछो सकलोके तो आजि मय जाम माने एने घरते सो बही तो दिन तो घरते हमे थकिलु तो इटा भाबछु कि गाडिया ल लै जाओ तो हे कारणे भिडिओ एटा बनालो हेखलोके चाइ थकिबो माने बंधु अकल आजि भिडिओ तो कि देखुआबो पारो ना जानो तो आगत जि पाटाके देखुआ जाम ए प्रथमते आमी एते रखरसल तो फास्ट फास्ट ए बमा हत लगत ल कथा पाति ल सब्सक्राइब करबा कइसे एकबार प्रियम तो बंधु अक आगर फल तो भिडिओ तो चाई थक মানে অলপ সন্ধিয়া সন্ধিয়া হৈ আহিল তো ভিডিঅ' কোৱালিটিটো অলপ সেই হ'ব তো মেনেজ কৰি ল'ব মানে বন্ধুসকল সেয়া আগত মানে চলিবিলাকে খেলি আছে সৰুকে যাব নেকি তাতে আৰু গাঁৱৰ ভিতৰত দেখি নাযাওঁ সন্ধিয়া হ'ল দেখোন তো তাতে যাওঁ নেকি তো যাওঁ নেকি চাইকেলখন লৈ তো বন্ধুসকলে চাওক বন্ধুসকল সিহঁতক দেখি মোৰো কিবা খেলো খেলোৱে লাগিছে যাওঁ নেকি এ যাওঁ দে বন্ধুসকল এইপিনে আমাৰ গাঁৱৰ ভিতৰত যাব পাৰি এইপিনে নাযাওঁ তো খেলা চাব যাম তো আমাৰ গাড়ীখন নুমি দিওঁ তো বন্ধুসকল এয়া চাই থাকক পথাৰৰ মাজেদি ট্ৰেক্টৰ লৈ তাৰমানে বন্ধুসকল মই সৰু চলিগিলাক বেয়া ভাল পাওঁ তো এহেঁতৰ লগত বোলে অলপ কাবাডী খেলিব লাগে তো খেলোঁ অলপ মাজত চেণ্ডেল দি যি চেণ্ডেল দি আছে দি কাটি চবৰে চেণ্ডেল দি ঐ চেণ্ডেল দি চবৰে তো বন্ধুসকল এয়া লেডিছৰ চেণ্ডেল পিন্ধি দেখো বেয়া লাগে নাই ভাল লাগছে চেণ্ডেলযোৰ পিন্ধি একটু আনিয়ে লওঁ নেকি এনেকুৱাকৈ ঘৰত পিন্ধাকে বন্ধুসকল এয়া আমাৰ খেলা আৰম্ভ হ'ল এইবোৰ বেয়া হাল্লা কৰি ভাই একে কাণ চান বেয়া কৰি দিব বন্ধুসকল মই তাক ধৰাত ধৰিলোঁ কিন্তু চোলাত ধৰিলোঁ সি চোলাটো খুলি থৈ লৰ মাৰিলা বন্ধুসকল এটা কথা মন কৰিছেনে এহেঁতে দেখো কিবা পিছে পিছে গৰু চোৰ খেদা দি খেদে এনে মৰা ৰখ
মানে বন্ধু অকল সৰু চলিগিলাক লগত এটাই বেয়া, এটা পটকে কাজিয়া লাগে, ইয়ে লাগিলে হে দুটাৰ চব দে লাগিলে হেঁতৰ ইয়া মানিলা এইটা কান্দি কান্দি আহি থাকিব। বন্ধুসকল এনেকুৱা একচুৱেলি সৰু থাকিলে চবৰে হয়ে কিজনী, আমাৰো আগতে এনেকুৱা হৈছিল, আমাৰ পাতি থাকিলে চপৰা মাৰিম ৰ বুলি কোৱা নিচিনাকে। একো ভাল নাই নে মোৰ নাই নে আছিল নাই এই লাগিটা মৰবি, এইটো এটা আমাৰ টীমৰ। বন্ধুসকল ইয়াক ধৰোঁতে তাৰমানে ইয়াক গেঞ্জিটো চিঙিল। হা কি কৰবা কি খবৰ মিষ্টাৰ ইণ্ডিয়ান হেকাৰৰ চিয়া গান লাগে নে ছোৱালী ইয়াত যা দে। চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, মানে একো ভিডিঅ' চিডিঅ' এই চেনেলটোত দিয়াই নহয়, তো এনেকুৱাই কিবা কিবি ভিডিঅ' দি যাই থাকিম আমাৰ গাঁৱৰ। তো ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ সকলোবোৰ কৰি দিব। বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল মানে এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকিম এই চেনেলটোত, মানে গাঁৱৰ ভিডিঅ'বিলাক দি থাকিম। তো সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ বাই বাই, টাটা।